Hey guys, welcome back to my channel. মই ক্ষমাপ্ৰিয়াই আপোনালোকক সকলোকে মোৰ ক্ষমাপ্ৰিয়া চেনেললৈ স্বাগতম জনালো। আজি মই আপোনাৰ ওচৰত আহিছো। কথাটো হ'ল মই এটা ফোন লৈছো যোৱাকালি আৰু সেই ফোনটোৱে আপোনাৰ ওচৰত দেখাম, আপোনাৰ ওচৰত আনবক্সিং কৰিম আৰু সেই ফোনটো হৈছে মোৰ এইটো Oppo Reno 7 Pro 5G ফোন। মনটো ভাল লাগি আছে, নতুন ফোন যোৱাকালি লৈছো, যেহেতু মোৰ আগৰ ফোনটো অলপ বেয়া হৈ আহিছে, মানে ভাঙি বেয়া হৈছে, এনে বেয়া হোৱা নাছিল। আৰু খুব এক্সাইটেড হৈ আছো ফোনটো মানে ইউজ কৰাৰ কাৰণে। কিন্তু তাৰ আগত ফোনটো মই নিজে চাম আৰু আপোনালোকৰ ওচৰতো দাঙি ধৰোচোন কেনেকুৱা। তেনেহ'লে চাওঁ আহক মোৰ আনবক্সিং এয়া ফোনৰ। এটা কাৰ্টুন ইয়াত কি আছে চাই লওঁ। ব্লেক কাৰ্টুন। ফাৰ্ষ্টফালেটো ফোনটো কাভাৰ, তাত হোৱাইট কালাৰৰ কাভাৰ আৰু এয়া হ'ল পিন, চিম কাৰ্ড ভৰোৱা পিন আৰু এইখিনি কিবা কাগজ আছে। এতিয়া আমি চাওঁ আমাৰ আচল বস্তু ফোনটো। এইটো হ'ল মোৰ ফোন, নতুন ফোন। চাওক এয়া ডেজলিং। এই ফোনটো এইটো মডেল সাধাৰণতে দুটা কালাৰত আহে, এটা হ'ল ব্লু আৰু ব্লেক, কিন্তু মই ব্লেক কালাৰটো আনিছোঁ কাৰণ মোৰ ভাল লাগে ব্লেক কালাৰটো। এইটো চাওকচোন ডেজলিং। তাৰপিছত ইয়াত আছে এডাপ্টাৰ আৰু এইটো হ'ল 65 ৱাট এডাপ্টাৰ আৰু আছে ইয়াৰ ডাটা কেবল। ইয়াৰ একচুৱেল প্ৰাইচটো দিয়া আছে 47,990 আৰু কিন্তু মই এতিয়া কিনোতে এইটোৰ প্ৰাইচ হৈছিল 35,000। এনে 40 কৈছিল, কিন্তু 5,000 ডিছকাউণ্ট দি মই 35,000ত পালোঁ। তাৰপিছত ইফালে কালাৰটোতো মোৰ ব্লেক আৰু ইফালে ৰেম 12 GB, ৰোম হৈছে 256 GB। তাৰপিছত ইফালে ফ্ৰণ্ট কেমেৰা আছে 32 মেগাপিক্সেল কেমেৰা, যিটো কেমেৰা ইয়াতে তিনিটা কেমেৰা আছে, এইটো দিয়া আছে। ইয়াতে আছে 50 MP, 8 MP, 2 MP। তাৰপিছত স্ক্ৰীন চাইজটো দিয়া আছে 16.64 চেণ্টিমিটাৰ। তাৰপিছত এইটো একেবাৰে দেখিছেনে আপোনালোকে, একদম লাইট ৱেইট হয়। ইয়াতে 182 গ্ৰাম ৱেইট। তাৰপিছত ফোনটো শ্লিম বহুত। আৰু এই ফোনটোত বেক চাইড এটা লাইট আছে, এইটো কোৱা যায় অৰবিট ব্ৰিথিং লাইট। আৰু এই লাইটটোৰ কাৰণে চাৰ্জ দিয়াৰ সময়ত বা নটিফিকেশ্যন সময়ত বা মেছেজৰ সময়ত দেখিছেন নীলা ৰঙৰ লাইট এটা জ্বলি যায়। ধুনীয়া লাগে নীলা ৰঙৰ লাইটটো জ্বলি থাকিলে। এয়া চাওক, মই চাৰ্জত বহুৱাইছোঁ আৰু বহুৱাৰ লগে লগে এয়া লাইটটো জ্বলি উঠিছে, লাইট ব্লু। আৰু ফোনটো বেছি ধুনীয়া লগা হৈ যায় এইটোৰ কাৰণে। তেনেহ'লে ফ্ৰেণ্ডছ, আজি এয়া মোৰ নতুন মোবাইল আপোনালোকৰ লগত মানে খুলি পেলাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা লাগিল, কি হ'ল, ভালে লাগিছে গোটেইবোৰ। এতিয়াও কিন্তু মই এপছবোৰ ভালকৈ চেক কৰা নাই। ভাল হ'ব মানে দেখি মোৰ ভাল লাগিছে আৰু মই এনেই ৰিভিউবোৰ চালোঁ, ৰিভিউবোৰো ভালে লাগিছে, যথেষ্ট ভাল লাগিছে। ফোনটো মোৰ বহুতে ভাল লাগিছে। ব্লেকত ইমান ধুনীয়া ডেজলিং আহি আছে। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আনবক্সিং কৰিলোঁ আপোনালোকৰ ওচৰত। আৰু চাওঁ, আজিৰ পৰা এইটো ফোনে মই চলাম, ভিডিঅ'ৰ কাৰণে এইটো ফোন মই ইউজ কৰিম। আৰু আজিৰ এই টিকলুমাৰ ব্লগছটো আপোনাৰ লগত শ্বেয়াৰ কৰি ভাল লাগিল।
আশা কৰোঁ আপোনালোকেও ভাল পালে। যদি কিনিম বুলি ভাবিছে এইটো ফোন তেনেহ'লে ভালে পাব, চাই ল'ব আৰু। আজি ইমানতে মই মোৰ ভিডিঅ' সামৰিলোঁ। বাই।